নমস্কার ছাত্র ছাত্রীসকল সকলো ছাত্র ছাত্রীর বাবে লৈ আছো আজি এইটো ভিডিওত বহুকেইটা গুরুত্বপূর্ণ খবর। আজি এইটো ভিডিওর জৰিয়তে প্রথমে আলোচনা কৰিম আকো মেট্রিক পরীক্ষার দিন পিছুৱাই দিয়া হৈছে, কিমান দিন পিছুৱাই দিয়া হৈছে সবিহে এইটো ভিডিওর জৰিয়তে প্রথমে আলোচনা কৰিম। তাৰ পিছত আলোচনা কৰিম ছাত্র ছাত্রীক স্মার্টফোনক লৈ এক ডাঙৰ গহনা, প্রতিজন ছাত্র ছাত্রীক স্মার্টফোন দিয়া হ'ব বুলিয়ে গহনা কৰিছিল, তাৰ পিছতে গহনা কৰিছে এক ডাঙৰ গহনা, সেই বিষয়ে আলোচনা কৰিম। তাৰ পিছত আলোচনা কৰিম স্কলারশিপৰ টকাৰ বিষয়ে, এক ডাঙৰ গহনা আহিছে ছাত্র ছাত্রীসকলের স্কলারশিপর টাকাক লৈ এক ডাঙৰ গহনা কৰিছে, সেই বিষয়ে আলোচনা কৰিম। তাৰ পিছত আলোচনা কৰিম লগতে সকলো ছাত্র ছাত্রীর বাবে দুটা সুখবৰ লৈ আহিছো এইটো ভিডিওর জৰিয়তে। আপোনালোকে অতি মনোযোগেৰে সকলোকে ভিডিওটো চাই থাকিব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰিব, এনেধৰণৰ নতুন নতুন সদায় ভিডিওবিলাক পাই থাকিবলৈ। ছাত্রীসকল তোমালোকে অতি মনোযোগেৰে সকলোকে পেজ কেইটা চাই যোৱা আৰু শেষত তোমালোকক জনাই দিম কেনেকৈ তোমালোকে এই নিউজখিনি লাইভ প্ৰমাণিতভাৱে চাব পাৰিবা। ছাত্র ছাত্রীসকল চৰকাৰে গ্ৰহণ কৰিছিল যে প্ৰত্যেকজন ছাত্র ছাত্রীৰ বেংক একাউণ্ট বনোৱাটো বাধ্যতামূলক, ছাত্র ছাত্রীৰ একাউণ্টৰ জৰিয়তে টকা দিয়া হ'ব। ইয়াত কৈছে 50 টকা বিক্ৰী এগৰাকী প্ৰধান শিক্ষক, ছাত্রবৃত্তিৰ একাউণ্টৰ নামত প্ৰবঞ্চনা, পাছত সিখন 50 টকা আৰু 50 টকাই বিক্ৰী হয় এগৰাকী প্ৰধান শিক্ষক, ছাত্ৰবৃত্তিৰ একাউণ্ট খোলাৰ নামত কোন কোন ছাত্ৰ ছাত্ৰীৰ পৰা সংগ্ৰহ কৰিছে ধন প্ৰধান শিক্ষকে, হুজাইৰ যোগীজান শিক্ষাখণ্ডৰ অন্তৰ্গত কেন্দ্ৰগুৰি জনজাতি উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে। অসমৰ বহুকেইটা স্কুলত এনেধৰণৰ ঘটনা হ'বলৈ দেখি পোৱা গৈছে। সুদীৰ্ঘ 8 মাহৰ অন্তত ৰাজ্যৰ বিদ্যালয়সমূহৰ দুৱাৰ খুলিছে, বিদ্যালয় খোলাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত শোষণ চলোৱাৰ অভিযোগ উত্থাপন কৰিছে অভিভাৱকসকলে। যে বিদ্যালয়খনৰ প্ৰধান শিক্ষক ইন্দ্ৰজিৎ গোৱালাই ছাত্ৰ ছাত্ৰীসকলৰ ৰাত্ৰবৃত্তি ধন সোমোৱাৰ বাবে বেংক একাউণ্ট খুলিবলৈ প্ৰতিগৰাকী কোন কোন ছাত্ৰ ছাত্ৰীৰ পৰা 50 টকাকৈ সংগ্ৰহ কৰিছে প্ৰধান শিক্ষকে, কিন্তু চৰকাৰী বৃত্তিৰ সন্দৰ্ভত চৰকাৰী নিয়ম অনুসৰি 1 টকাও ল'ব নোৱাৰিব শিক্ষক অথবা বেংক বিষয়াই, কিন্তু চৰকাৰী নীতি নিয়মক বৰিয়ে মোহাৰি ধন সংগ্ৰহ নামি পৰা এগৰাকী প্ৰধান শিক্ষক ইন্দ্ৰজিৎ গোৱালাই। কোৱা হয় যে এনেকুৱা প্ৰবঞ্চক শিক্ষকৰ বিৰুদ্ধে শিক্ষা বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব সময়মতে। যদি তোমালোকৰ পৰা ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ পৰা এনেকুৱা ধন সংগ্ৰহ কৰিছে তেনেহ'লে আইনৰ কাষ চাপিব পৰা তোমালোকে। ছাত্ৰীসকল এতিয়া আলোচনা কৰিম ৰাজ্যৰ শিক্ষা বিভাগে মুকলি কৰিলে টেলি শিক্ষা হেল্পলাইন। যিসকল ছাত্ৰ ছাত্ৰী অসুবিধাত অৰ্থাৎ আৰ্থিক অভাৱত ভুগি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে শিক্ষা বিভাগে মুকলি কৰি দিয়া হৈছে এটা টেলিফোন নাম্বাৰ, যিটো নাম্বাৰৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল যিকোনো সময় বা যিকোনো প্ৰয়োজনীয়তে বা যিকোনো অসুবিধাৰ সন্মুখীন হ'লে ছাত্ৰ ছাত্ৰীসকলে কল কৰিব পাৰিব এই টেলিফোন নম্বৰটোৰ যোগেদি। কৈছে অসম চৰকাৰৰ শিক্ষা বিভাগে আজিৰে পৰা চৰকাৰী প্ৰাধিকৃত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিনামূলীয়াকৈ টেলি শিক্ষাৰ আৰম্ভ কৰিছে। এই পদক্ষেপৰ দ্বাৰা ষষ্ঠম শ্ৰেণীৰ পৰা দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিটো কৰ্মদিনতে নিৰ্ধাৰিত কৰ্মসূচী অনুসৰি 1800-3453-578 টল ফ্ৰী নম্বৰত যোগাযোগ কৰিব পাৰিব। পাঠ্যক্ৰম সংক্ৰান্তীয় সন্দেহ আঁতৰোৱাৰ বাবে বিশেষজ্ঞসকলৰ লগত পোনপটীয়াকৈ আলোচনা কৰিব পাৰিব। এই হেল্পলাইনৰ জৰিয়তে কোভিড-19 অথবা ইয়াৰ পৰৱৰ্তী সময়ছোৱাত ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱকসকলে মানসিক স্বাস্থ্য আৰু মনোতাত্ত্বিক দিশত বিভিন্ন পৰামৰ্শ আৰু সাহায্য লাভ কৰিবলৈ সক্ষম হ'ব ছাত্ৰ ছাত্ৰীসকল। ছাত্ৰীসকল এতিয়া আলোচনা কৰিম চৰকাৰী স্কুলৰ 5% শিক্ষাৰ্থীৰ হাতত স্মাৰ্টফোন। ছাত্ৰ ছাত্ৰীসকলক গহনা কৰিছিল কেইদিনমান আগতে এজন ছাত্ৰ ছাত্ৰীয়ে, প্ৰতিজন ছাত্ৰ ছাত্ৰীক দিয়া হ'ব এখনকৈ স্মাৰ্টফোন, কোনসকলে পাব সি বিষয়ে জনাইছিলোঁ। তোমালোকে যদি এতিয়ালৈকে ভিডিঅ'টো চোৱা নাই মই মোৰ চেনেলত আহি তোমালোকে চাবা স্মাৰ্টফোনৰ নতুনকৈ ভিডিঅ' দিয়া আছে। ইয়াত ঘোষণা কৰি কৈছে যে ইয়াত কোৱা হৈছে যে মাৰাত্মক কৰোণা ভাইৰাছৰ সংক্ৰমণে সলনি কৰিছে জীৱন যাপনৰ প্ৰণালী। কৰোণা সংক্ৰমণ প্ৰতিৰোধৰ বাবে ঘোষণা কৰা লকডাউনে পৰিৱৰ্তন আনিছে জীৱন যাত্ৰাৰ স্বাভাৱিক শৈলীলৈ, ৰাজ্যৰ শৈক্ষিক খণ্ডলৈ আহিছে পৰিৱৰ্তন। লকডাউনৰ সময়ছোৱাত শিক্ষা অনুষ্ঠানসমূহ বন্ধ হৈ পৰাৰ লগে লগে আৰম্ভ হৈছে অনলাইন শিক্ষা পদ্ধতি। এই ক্ষেত্ৰত একাংশ শিক্ষাৰ্থীৰ বাবে অনলাইন শিক্ষা গ্ৰহণ বাধাৰ কাৰণ হৈ পৰিছে প্ৰযুক্তিগত অসুবিধা। ইয়াৰ মাজতে এনুৱেল ষ্টেটাছ অৱ এডুকেশ্যন ৰিপৰ্টৰ মতে অৰ্থাৎ ASER গ্ৰাম্য 2020ত প্ৰকাশ পাইছে কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য। সেই অনুসৰি অসমৰ 52.4% চৰকাৰী বিদ্যালয়ৰ শিক্ষাৰ্থীৰ ঘৰতে উপলব্ধ স্মাৰ্টফোন।
তার বিপরীতে ব্যক্তিগত বিদ্যালয়ের 78.3% শিক্ষার্থীর ঘরত উপলব্ধ স্মার্টফোন। সরকারী আর ব্যক্তিগত খণ্ডর বিদ্যালয়ের উভয়ের গড় হিসাবত রাজ্যের 60.7% শিক্ষার্থীর ঘরতে আছে স্মার্টফোন। অবশ্য বিগত বর্ষর তুলনাত রাজ্যের স্মার্টফোনের সুবিধা উপলব্ধ হওয়া শিক্ষার্থীর সংখ্যা বৃদ্ধি পাইছে। যে প্রতিবেদন উল্লেখ করা অনুসরি 2018 চনত 19.8% সরকারি বিদ্যালয়ের শিক্ষার্থীহে আছিল স্মার্টফোনৰ সুবিধা। আনহাতে এছ আই আইৰ প্ৰতিবেদন অনুসৰি অসমৰ 41.8% চৰকাৰী বিদ্যালয়ৰ শিক্ষাৰ্থীৰ ঘৰতে আছে টিভি। ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ ক্ষেত্ৰত এই সংখ্যা হৈছে 55.6%। উল্লেখযোগ্য যে চৰকাৰী স্মাৰ্টফোনৰ উপলব্ধ চৰকাৰী আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ শিক্ষাৰ্থীৰ স্মাৰ্টফোনৰ উপলব্ধতাৰ ক্ষেত্ৰত উত্তৰ পূবৰ আন ৰাজ্যসমূহ অসমতকৈ যথেষ্ট আগবঢ়া আছে। প্ৰতিবেদনখনত প্ৰকাশ পোৱা অনুসৰি মণিপুৰ 84.3%, নাগালেণ্ডৰ 81.8% আৰু অৰুণাচল প্ৰদেশৰ 81.1% আৰু মেঘালয়ৰ 72% শিক্ষাৰ্থীৰ পৰিয়ালত আছে স্মাৰ্টফোন। লক্ষণীয় যে কোভিড-19 সংক্ৰমণৰ পিছত এই সমীক্ষা কৰা হৈছে। সমগ্ৰ দেশজুৰি সমীক্ষা কৰা হৈছিল। বিদ্যালয়সমূহত শিক্ষাৰ্থীৰ নামভৰ্তিকে ধৰি বিভিন্ন বিষয় সন্নিৱিষ্ট কৰা হৈছে আৰু বহুকেইটা বিষয়ৰ ওপৰত তদন্ত কৰি ওলোৱা হৈছে কি কমি আছে বা কি কেনেকুৱা পরিবর্তন হয়েছে। বন্ধুবান্ধব, এতিয়া আলোচনা করেন জিও রিচার্জর প্লেন এটা ডাঙর গোহারা নিউজ 18-ত প্রকাশ পাইছে। কয়েছে মাত্র 1 টকাত পাক 28 দিনের ভ্যালিডিটি। টেলিকম স্টেটর বিপ্লব আনিছিল জিওই। সস্তা এটার পিছত আন এটা ডাটা প্লেন লৈ হাজির হয়েছে জিও। বাড়িছে প্রতিযোগিতাও। জিওর লগত প্রতিযোগিতা করবলে আন টেলিকম সেক্টর সমূহেও বিভিন্ন ধরনের অফার দিবলে বাধ্য হয়েছে। এনেকুৱা এক প্লেন হয়েছে রিলায়েন্স জিওর 1 টকীয়া প্লেন। এই প্লেনত মাত্র 1 টকা দিয়ে 28 দিনের অতিরিক্ত ভ্যালিডিটি পাব গ্রাহকে। টেলিকম সংস্থাটোয়ে 598 আর 599 দুটা প্লেন আরম্ভ করেছে। দুটা প্লেনের মাজত মাত্র 1 টকার পার্থক্য, কিন্তু যেতিয়াই প্লেন সিলেক্ট করব তেতিয়া ভালকৈ চাই লব। বন্ধুসকল, এতিয়া আলোচনা করি একটা ব্যাংকর বিষয়ে আহি গেছে একটা ডাঙর ঘোষণা। প্রত্যেকজনে এই ভিডিওটি শেষলক চাই যা অতিক প্রয়োজনীয়। কয়েছে ব্যাংকর ধনের লেনদেনের উপর আরোপিত মাচুল প্রত্যাহার করলে ব্যাংক অফ বরোদায়। সৌদিহে ব্যাপক প্রতিক্রিয়া সৃষ্টি হওয়াত অবহত ব্যাংক অফ বরোদায় বাতিল করলে ধনের লেনদেনের গ্রাহকের মাচুল সংগ্রহ করার নতুন নির্দেশনা। ধন জমা আর উলিয়ার ক্ষেত্রে গ্রাহকে কোনো ধরনের মাচুল দিব না লাগে, এই কথা আজি স্পষ্ট করে দেয় ব্যাংক অফ বরোদা। যে দেশের রাজসুয়া খণ্ডর ব্যাংকত এনে অদ্ভুত মাচুল আরোপ করে ব্যাপক সমস্যার সম্মুখীন হয়েছে ব্যাংক অফ বরোদাই কর্তৃপক্ষ। তারপিছতে ব্যাংক অফ বরোদায় তেওঁলোকের সিদ্ধান্ত সলনি করবল বাধ্য হয়। যে কোভিড-19 লৈ সৃষ্টি হওয়া পরিস্থিতি আর অর্থনীতির উপর ইয়ার প্রভাবের প্রতি লক্ষ্য রেখে আমি সেই সার্কুলার তৎক্ষণিকভাবে বাতিল করছো। কয়েছে ব্যাংকটোর একটা বিবৃতি এনে ধরনের প্রকাশ করে। সাধারণ মত করা মতে বিরোধী কংগ্রেস দলের কঠোর সমালোচনার পাছতে সরকারের হস্তক্ষেপতে ব্যাংকটোয়ে সিদ্ধান্ত সলনি করা বলে চর্চিত হয়েছে সোশ্যাল মিডিয়াত। যোগে অলপতে ব্যাংক অফ বরোদার সহ সংযোজিত হয়েছে দিনা ব্যাংক আর বিজয়া ব্যাংক। তেনে ক্ষেত্রত এই তিনটা ব্যাংকের গ্রাহকের সিদ্ধান্তরপর ক্ষতিগ্রস্ত হওয়া পূর্ণ সম্ভাবনা আছে। বন্ধু বান্ধব সকল, তোমালকে আপনাদের যদি কেটো ভিডিওর জড়িয়ে কিনা বুঝাতে অসুবিধা আছে তেনে কমেন্টত জানাবো, আমি রিপ্লাই দিবলে চেষ্টা করিম। থ্যাংক ইউ আজিলেক মানে।